অসমৰাজী মুক্তিযুদ্ধ সমৰৰ প্ৰতি বছৰে আজি 9 আগষ্ট ভাৰত ত্যাগ আন্দোলন দিৱস কুইট ইণ্ডিয়া মুভমেণ্টটো উদযাপন কৰি আহিছে অৱশ্যে ঐন বছৰ অসমৰ বিভিন্ন জিলাত এই অনুষ্ঠান কৰা হয় জিলাবিলাকত আমাৰ আমন্ত্ৰণ কৰাৰ পিছত ৰাজ্যিক মুক্তিযুদ্ধ সমৰণে তাত এই অনুষ্ঠানটো উদযাপন কৰে জয়াবেলি আমি এই অনুষ্ঠানটো শিৱসাগৰ জিলাৰ বৰপুখীপাৰত কৰিছিলোঁ এইবেলি আমাৰ যোৱা 15 জুনত স্বাধীনতা সংগ্ৰামৰ অমৰ শ্বহীদ কুশল কোঁৱৰৰ ৰাষ্ট্ৰীয় পৰ্যায়ত আমি শ্বহীদ দিৱস উদযাপন কৰিলোঁ প্ৰায় চাৰিদিনীয়াকৈ সেইকাৰণে এইবাৰ আমি আজিৰ এই মানে ভাৰত ত্যাগ আন্দোলন দিৱসৰ কাৰ্যসূচীসমূহ অসমৰ প্ৰতিখন জিলাত আমাৰ 33খন জিলাত 33খন জিলা সন্মিলনী আছে প্ৰতিখন জিলাতে এই অনুষ্ঠান উদযাপিত হৈ আছে আজি ইয়াত গুৱাহাটী মহানগৰীৰ মাজমজিয়াত ইয়াত 5খন জিলাৰ লগ লাগিছে নলবাৰী জিলা দৰং জিলা কামৰূপ জিলা কামৰূপ মহানগৰ জিলা ৰঙিয়া জিলা লগ লাগি এই অনুষ্ঠান ইয়াত অনুষ্ঠিত কৰিছে আমি আশা ৰাখিছোঁ আমাৰ নৱপ্ৰজন্মই ভাৰত ত্যাগ আন্দোলন কি ইয়াৰ মূল বিষয়টো কি আছিল মহাত্মা গান্ধীয়ে আজিৰ দিনটোত কি বুলি ঘোষণা কৰিছিল এই নৱপ্ৰজন্মৰ মাজত আমাৰ এই অনুষ্ঠানটো লৈ যোৱাৰ কাৰণে আমি প্ৰয়াস কৰিছোঁ আজিৰ তাৰিখত আমি আপোনালোকে জানে কামৰূপ জিলাৰ পশ্চিমবুৰীগোগ মৌজাৰ মানে আঞ্চলিক মহাবিদ্যালয় আমি আজি 50টাকৈ বৃক্ষ ৰোপণ কৰিছোঁ ৰাতিপুৱা 8:30 বজাত আঞ্চলিক মহাবিদ্যালয়খনৰ চৌহদত তাত আমাৰ কামৰূপ জিলাৰ সম্পাদক এতিয়াও লাগি আছে কমল লহকৰ তাত লাগি আছে আৰু আমি এই 50টা গছপুলি ৰোপণ কৰিছোঁ এই আজিৰ ঐতিহাসিক দিনটোৰ স্মৃতি ৰোমন্থন যাতে আমাৰ কলেজখনৰ ল'ৰা ছোৱালীৰ মাজত থাকি যায় তাত এতিয়া এখন স্মৃতিচাৰণ সভা চলি আছে তাত স্মৃতিচাৰণ সভাটো এই আমাৰ আজিৰ যিটো দিৱস ভাৰত ত্যাগ আন্দোলন দিৱসৰ ওপৰত বিস্তৃত ব্যাখ্যা কৰা হ'ব যাতে স্কুলৰ ল'ৰা ছোৱালীয়ে কলেজৰ ল'ৰা ছোৱালীয়ে আৰু কণ কণ ল'ৰা ছোৱালীয়ে এই বিষয়ে জ্ঞান লাভ কৰে অসমৰ প্ৰতিখন কলেজৰ প্ৰতিখন স্কুলৰ ল'ৰা ছোৱালীয়ে ভাৰত ত্যাগ আন্দোলন কি 26 জানুৱাৰী কি 15 আগষ্ট কি এইটো জনা উচিত আৰু অত্যন্ত দৰকাৰ সেই ভিত্তিত আমি প্ৰয়াস কৰিছোঁ অসম ৰাজ্যিক মুক্তিযুদ্ধ সন্মিলনে ইয়াক আমাৰ নৱপ্ৰজন্মৰ মাজত লৈ যোৱাৰ কাৰণে এই প্ৰচেষ্টা আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।